তো হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল ছাকচেছ এচামলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। তো আজি এই ভিডিঅ'টোত আলোচনা কৰিম যোৱাবাৰ হৈ যোৱা অসম পুলিচৰ ফিজিকেলৰ কাট অফৰ বিষয়ে। তো বহুতে মোক কমেণ্ট কৰিছিল যে যোৱাবাৰ হৈ যোৱা অসম পুলিচৰ ফিজিকেলৰ কাট অফৰ ওপৰত ভিডিঅ' বনাব লাগে। তো তেনে ক্ষেত্ৰত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো ভিডিঅ'টোত মই সকলোখিনি আলোচনা কৰিম, আপোনালোকক PDF সহকাৰে গোটেইখিনি দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এইখন হৈছে যোৱাবাৰ অসম পুলিচৰ ফিজিকেলৰ কাট অফ লিষ্ট। তো ইয়াতে আপোনালোকে চাব পাৰে পোষ্টৰ নেম DEF। তো DEF মানে হৈছে ডিষ্ট্ৰিক্ট এক্সিকিউটিভ ফৰ্চ, SB মানে হৈছে স্পেচিয়েল ব্ৰাঞ্চ, আৰু DP মানে হৈছে দিল্লী পুলিচ। আৰু ইয়াতে কাষ্ট আনৰিজাৰ্ভ, মেল কেণ্ডিডেট, আৰু ডিষ্ট্ৰিক্ট কোকৰাঝাৰ। তো পোন প্ৰথমতে মই কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ কাট অফখিনি দেখুৱাম। তো ইয়াতে ৰোল নম্বৰখিনি দিয়া আছে, কি কি পদত এপ্লাই কৰিছে সেইখিনি ইয়াতে দিয়া আছে, আৰু কেণ্ডিডেট নেম, তাৰপিছত ফাদাৰ্ছ নেম, তো এনেকুৱা ধৰণে এইখিনি দিয়া আছে। তো এইখিনি আপোনালোকে চাই ল'ব। তো কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ যিজনে একেবাৰে হায়েষ্ট নম্বৰ লাভ কৰিছিল, তেওঁ STP কাষ্টৰ হয়। তেওঁ ৰানিঙত নম্বৰ লাভ কৰিছিল 14.48, আৰু লং জাম্পত পাইছিল 20ৰ ভিতৰত 20 মাৰ্ক। টোটেল নম্বৰ পাইছিল 34.48, এইটো একেবাৰে হায়েষ্ট নম্বৰ হয়। আৰু ইয়াতে কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক এড হোৱা নাই, কাৰণ যিহেতু এইবাৰ এক্সট্ৰা মাৰ্কটো এড কৰি দিছে ফিজিকেলৰ ক্ষেত্ৰত। তো যোৱাবাৰ কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক এড হোৱা নাছিল। আৰু এতিয়া আপোনালোকক যিটো কাট অফ মাৰ্ক, তো সেইখিনি মই আপোনালোকক দেখুৱাম। আৰু যদিহে আপোনালোকে এই বাকী কেণ্ডিডেটখিনিও চাব বিচাৰে, তেনেহ'লে ভিডিঅ'টো ৰখাই আপোনালোকে চাব পাৰিব। কাৰণ এজন এজন কেণ্ডিডেট মই যদি আপোনালোকক ক'ব যাওঁ, তেনেহ'লে ভিডিঅ'টো যথেষ্টখিনিয়ে দীঘলীয়া হ'ব। তো সেইকাৰণে আপোনালোকে ভিডিঅ'টো ৰখাই আহিলে গোটেইকেইজন কেণ্ডিডেটৰে চাব পাৰিব। তো যিখিনি কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট, তেওঁলোকে এইখিনি চাই ল'ব। তো ইয়াতে টোটেল কেণ্ডিডেট পাছ কৰাইছিল আনৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত 189 কেণ্ডিডেট পাছ কৰাইছিল। আৰু তেওঁৰ একেবাৰে শেষৰজন কেণ্ডিডেটৰ নাম হৈছে জয়দেৱ বৰুৱা। তেওঁ OBC কেণ্ডিডেট হয়, আৰু তেওঁ ৰানিঙত নম্বৰ লাভ কৰিছিল 10.52, আৰু লং জাম্পত পাইছিল 18.90, আৰু টোটেল নম্বৰ পাইছিল 29.42। তো এইটো একেবাৰে লোৱেষ্ট মাৰ্ক হয়, আৰু ইয়াতে কোনো ধৰণৰ এক্সট্ৰা মাৰ্ক এড হোৱা নাই। তো আপোনালোকক পুনৰবাৰ জনাইছোঁ। তো ইয়াতে এইখিনি আপোনালোকে চাই ল'ব কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটখিনিয়ে। আৰু এইখন হৈছে ধুবুৰী ডিষ্ট্ৰিক্টৰ ফিজিকেলৰ কাট অফ লিষ্ট। তো ইয়াতে আপোনালোকে চাব পাৰে পোষ্টৰ নাম DEF SB DP। তো ইয়াতে আনৰিজাৰ্ভ কেটেগৰী, মেল কেণ্ডিডেট, ডিষ্ট্ৰিক্ট নেম ধুবুৰী। তো ইয়াতে ৰোল নম্বৰখিনি দিয়া আছে, আৰু কি কি পদত এপ্লাই কৰিছে কেণ্ডিডেটজনৰ নাম, ফাদাৰ্ছ নেম, তো এনেকুৱা ধৰণে দিয়া আছে। তো এইখিনি আপোনালোকে চাই ল'ব। তো যিজনে একেবাৰে হায়েষ্ট নম্বৰ লাভ কৰিছিল, তেওঁ ৰানিঙত নম্বৰ লাভ কৰিছিল 15.12, আৰু লং জাম্পত পাইছিল 20ৰ ভিতৰত 20 মাৰ্ক, আৰু টোটেল মাৰ্ক পাইছিল 35.12। তো এইটো একেবাৰে হায়েষ্ট নম্বৰ হয়, কোনো ধৰণৰ ইয়াতে এক্সট্ৰা মাৰ্ক যোগ হোৱা নাই। তো যিহেতু এইবাৰ এক্সট্ৰা মাৰ্কৰ যোগ হৈছে, আৰু এতিয়া আপোনালোকক যিটো ফিজিকেলৰ কাট অফ, তো সেইটো মই আপোনালোকক দেখুৱাই দিছোঁ। তো যিজনে একেবাৰে লোৱেষ্ট মাৰ্ক লাভ কৰিছিল, তেওঁৰ নামটো ইয়াতে চাব পাৰে, সৈফুল ইছলাম, আৰু তেওঁ ৰানিঙত নম্বৰ লাভ কৰিছিল 12.53, আৰু লং জাম্পত 20ৰ ভিতৰত পাইছিল 16, আৰু টোটেল নম্বৰ পাইছিল 28.53। তো 28.53 নম্বৰ লাভ কৰি ৰিটেন দিব পাইছিল। তো ইয়াতে আপোনালোকে চাব পাৰে ছিৰিয়েল নম্বৰটো 430টা। তো 430 কেণ্ডিডেটক ৰিটেন দিবলৈ মাতিছিল যোৱাবাৰ আনৰিজাৰ্ভ কেটেগৰীৰ ধুবুৰী ডিষ্ট্ৰিক্টৰ। তো এই ভিডিঅ'টোত এইখিনিয়ে আছিল, আৰু বাকীবোৰ ডিষ্ট্ৰিক্টৰ যদিহে আপোনালোকে ফিজিকেলৰ কাট অফসমূহ চাব বিচাৰে, তেনেহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভিডিঅ' বনোৱাৰ চেষ্টা কৰিম। আৰু যদিহে আপোনালোকে ফাইনেল কাট অফসমূহ চাব বিচাৰে, তো সেই কাট অফসমূহ মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, তাত গৈ আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখনৰ ফাইনেল কাট অফসমূহ চাব পাৰিব। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ। জয় হায় অসম।